কানুন থাকে, ক'ৰ পৰা আৰম্ভ কৰোঁ? আহক আমি উপভোগ কৰোঁ অনুৰাগৰ বিয়াখন সখীৰ আগমনৰ পৰা। আমি অতি অনুৰাগেৰে অনুৰাগৰ বিয়াখন দৰাৰ মাকে নোৱাই আছে। চ' ফাইনেলি আমি সুখী। আৰু এই ঠাণ্ডাত গা ধুই কেনেকুৱা লাগিছে? দৰাৰ বাইক মাইনা বা মাইনা বাই মঙ্গল ফাইনেলি আমি আহি কইনাঘৰ পালোহি। কইনাঘৰ নহয়, মন্দিৰত আমাৰ বিয়াখন হ'ব। তো আমাৰ দৰা গাড়ীৰ পৰা নামিছে, কইনাঘৰৰ পৰা চাউলৰ এটেক আহিছে, চাউলৰ এটেক আহিছে। আমাৰ দৰাৰ হেনো ভৰিৰ নখ চাফা কৰিবলৈ পাহৰি গ'ল। পিছত যেতিয়া কইনাৰ ভনীয়েকে ভৰি ধুৱালে তেতিয়া হেনো মনত পৰিলে অৰ্থাৎ ভৰি চাফাই কৰা নহ'লে। বিয়াৰ ৰীতি ৰিবাজ শেষ হ'ল। আজি আছে ৰিচেপশ্যন, সেইকাৰণে আমি ধুনীয়াকৈ সাজিছোঁ। আৰু ব'লক যাওঁ আমি অনুৰাগৰ ৰিচেপশ্যন হললৈ, চাওঁ তাত কি হৈ আছে। ৰিচেপশ্যন ডে, আমাৰ দৰা কি হৈ আছে গমেই পোৱা নাই, হাৱা তৰি আছে। এনেকুৱা লাগিছে, আৰু খুব ভাল লাগিছে, পিছত মজা পাব। ইয়াত দৰাৰ টেনচনতে মানে গাড়ীও এক্সিডেণ্ট কৰিছে বিয়াৰ জাষ্ট দুদিন আগতে। ছালাড আছে আমাৰ, মাটন এণ্ড পোলাও, পুৰি, পৰাঠা এণ্ড দাল। মোৰ লগত আছে দ্য মোষ্ট গৰ্জিয়াচ এণ্ড দ্য মোষ্ট বিউটিফুল লেডি, আমাৰ দৰাৰ একমাত্ৰ বাইক মাইনা বা। কি ভাল লাগিছে, তাৰ বাহিৰে মোক কি ক'ম, বাকী চব কৰাগে ক'ব। হি ইজ দ্য মেন বিহাইণ্ড দিছ অল দিছ ভিডিঅ'জ এণ্ড ব্লগ এণ্ড আৰ মেৰিমেণ্ট। থেংক ইউ ছ' মাছ। মামাৰ বিয়াত কেনেকুৱা লাগিছে? ক'ত আছে দৰাৰ দুজনী মানে বিউটিফুল বিউটিফুল বৌ, ক'ত আছে আমাৰ কইনাৰ ভণ্টি? কইনাৰ ভণ্টিয়ে চুকত সোমাই কান্দি আছে। তো বাক বিয়া দি বেছি বেয়া লাগিছে নেকি? নাকান্দিবা দেই ৰীতা খুৰী, খুৰী আপুনি আৰু এয়া আমাৰ কলৰ পেহী। থেংক ইউ থেংক ইউ। এয়া আমাৰ দৰাৰ মা বাইদেউ। বাইদেউ মোক আমাক স্কুলত পঢ়াইছিলে, আমি যেতিয়া হাইস্কুলত পঢ়ি আছিলোঁ। আপোনাৰ একমাত্ৰ পুত্ৰৰ বিয়া হৈ গ'ল, আজি ৰিচেপশ্যন কেনেকুৱা লাগিছে? খুব ভাল লাগিছে, কিবা ক'ব? মোৰ লগত আছে আমাৰ বংশী বৰা ছাৰ। আৰু ছাৰ আপুনি পলক সৰুৰ পৰা পাইছে, আজি পলৰ বিয়াৰ ৰিচেপশ্যন, আপুনি কি ক'ব?
বা মই বহুত ভাল পাইছোঁ, মই এই প্ৰভাত বাছৰা পাইছোঁ, আজি নগাঁও পৰা আহিছে, ইয়াত বুধবুৰ বৰ দীপক বৰা আহিছে, আমাৰ মিডিল বৰা আহিছে, মিডিল বৰা আহিছে, তেনেকে দৰাৰ সখী হয় আমাৰ প্ৰভাত বৰা ছাৰ, আকৌ দৰাৰ দেউতাক আমাৰ জ্ঞানপুৰী ছাৰৰ সখী, টায়াৰ্ড হৈ আছো, দেখি ভাবিছোঁ যে ক'ৰবাত কিবা দুই এবাৰ একো সুধিলে গতিকে আমি ভাগৰে যোগৰে আকৌ উভতি যাওঁ, আমাৰ যিয়ে নহওক এই অনুৰাগৰ এটা অনুৰাগ আছিলে, সেইকাৰণে আহিলোঁ অনুৰাগৰ লগতে পালোঁ পৰাগক, পৰাগক ভাল লাগিছে, পৰাগৰ বিশেষকৈ এই মুখৰ অৱয়বটো খুব ভাল লাগিছে, আমাৰ দৰাৰ বা সখীৰ বিষয়ে কয় বা কওক, সখীৰ বিষয়ে কওক, চুলিকেইটালে বেয়া কৰিলে, কিবা এটা ক'বলৈ মাতিছিলোঁ দেখিছে, ইয়াৰ এই স্পুলক আৰু অনিত দুয়োটা আমাৰ গোটেইকেইটাৰে বন্ধু, আশ্ৰয় থাকিলে কি ক'বা, আৰু লগতে তোমাৰো বিয়াখন সোনকালে হ'ব লাগে, এই যে বেচেলৰ হা এই বেচেলৰ আছে আৰু কোনোবা ছোৱালীয়ে যদি ইয়াক পচন্দ কৰা প্লিজ কমেণ্ট এটা দি দিব, আৰু অনিতে বাৰু বিয়া বাৰু পাতিলে বাৰু নাচালে হ'ব ইয়াক, চ' মোৰ লগত আছে দ্য মষ্ট হেণ্ডচাম মেন আমাৰ পলৰ ভিন্দু, ভিন্দু বহুত ভাল লাগিছে, সিও মানে গ্ৰুপটোত আহি আছে এতিয়া গম পাব, ৱেলকাম টু দ্য জাংগল, আৰু আশা কৰিছোঁ সি গম পাব, একচুৱেলি দিল্লী কা লাড্ডু বুলি যিটো কয় সি মানিনে পোৱা নাছিলে, আৰু সি যাতে ছাকচেছফুল হয় হিডেন বিজনেছ থাকিব অবভিয়াছলি, বাট কেনেকে খেলে তাৰ ওপৰত কথা, সেইটোৱে মোৰ ক'বলগীয়া, থেংক ইউ, আৰু প্লিজ ছাবস্ক্ৰাইব টু ইজ চেনেল এণ্ড উইচ ডেট আপোনালোকে চবেই এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, থেংক ইউ, থেংক ইউ ছ' মাছ, থেংক ইউ। Fakira, man ja.